দাদার বিয়া ডায়েরি ইয়াৰ ষ্টাৰ্ট কৰি দিওঁ আৰু এতিয়া আমি গৈছোঁ দুলীয়াজান আমি ৰাতি পাপা আহিয়ে নাই মানে ইমানেই দূৰ জাপৰিব নি গল আমি ৰখি পেলাই কঁকাল পোনাইছো অকণমান বাকী দুখন দুলহে ৰাজা গিফ্ট উলিয়াই থাকোঁতে চাওঁ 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 আপকা অনুভৱ বতাই জৰা ব্লাশিং ব্লাশিং বহন কি শাদী হো জলদি কোন বহন কি লড়কা ঢুঁড়ি থে হমলোক अच्छा लड़का मिल नहीं रहा अगर कोई है तो बताए नजर में रहने दो हमें भी जाना है लेकिन थोड़ा दूर होना चाहिए ये नहीं कि बोले जैसे फॉर एग्जांपल सराय भाई से बोरफेटा हो गया बोले गाड़ी लेके पास में जा रहे हैं वैसा नहीं चाहिए रैबिट इतने क्यूट है ओ पलाई ना जाओ जाए जाए बोला ही था तो क्यूट है अयो क्यों डरा रहे हो बेचारा वो মানে কইনা ইমান মোৰ ফেমিলি গৈ থাকিব অকণ সেইফালে যাওঁ সৰুটো দিয়া মোক মই ডাঙৰটো মই চকলেট Fantastic bale. Nidu. Oh Nidu. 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 প্লেটখন তোমাৰ মুখখনৰ সমানো নহয় প্লেটখন খাব ফুৰিয়ে কেনেকে খাই জিও খাইছা কইনা বিলনীয়া বাইদেউ নেকি তুমি কি বনাইছা নাপায় দেই নাপায় খাবলৈ
খাও খাও চা চা এই কোন ভাত খাও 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 মামি খাইটা গুডে কইছো আগো তুমি বাস চুপ রাও গড়া খেলি আছে বিজি কি কি খাওয়ার আমি তারপর ঘর যাও মাই ভাই কঁকাল একদম পুরা বেকা হয়ে আছে সো ইয়াতে ব্লগটো এন্ড করছি বাই বাই